আহিছে কংগ্রেসৰ ভাল দিন, কংগ্রেসৰ যেন সুদিন ঘূৰি আহিছে আৰু ৰাহুল গান্ধীয়ে পুনৰ উভতাই আনিছে কংগ্রেসৰ বাবে ভাল দিন। খুদ প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে প্রচার চলোৱাৰ পিছতো যত উত্তর পূর্বাঞ্চলের চাণক্য বলে খ্যাত ডক্টর হিমন্ত বিশ্ব শর্মায় প্রচার চলোৱাৰ পিছতো কর্ণাটকত কিন্তু কংগ্রেসরহে সরকার গঠন হব বলে এক্সিট পুলে ইতিমধ্যে উল্লেখ করেছে। অর্থাৎ কংগ্রেসে সরকার গঠন যদি কংগ্রেস কর্ণাটকত করে তেতিয়াহলে এই কথা স্পষ্ট হয়ে পড়ব যে রাহুল গান্ধী পুনের মানুষের হৃদয়ে হৃদয়ে সুমাবলে আরম্ভ করেছে। যে ভারত জোড়ো যাত্রা আরম্ভ করেছিল রাহুল গান্ধীয়ে তার প্রত্যক্ষ প্রভাব দেখবলে পাওয়া যাব কর্ণাটকের নির্বাচনের ফলাফলত। এক্সিট পুলে সেই কথাই যেন স্পষ্টভাবে জনাত বুঝাত সহায় করেছে। ভারতবর্ষের বহুকটা প্রতিষ্ঠিত সংবাদ মাধ্যম আর বহুকটা অনুষ্ঠানে এক্সিট পুলের জড়িয়ে বুঝাই দিছে যে কংগ্রেসের দিন এইবার সুন্দর হব, কংগ্রেসে পুনের সোনালি দিন উভতাই আনব আর কংগ্রেসে সরকার গঠন করব কর্ণাটকত। যদি কর্ণাটকত কংগ্রেসে সরকার গঠন করে তেতিয়াহলে এই কথা স্পষ্ট হয়ে পড়ব যে যিমানে হিজাবর কথা কোয়া নহোক কিয়, যিমানে মাদ্রাসা বন্ধ করে দিয়ার কথা কোয়া নহোক কিয়, যিমানে বিভিন্ন ধরনের অনুষ্ঠান প্রতিষ্ঠানত দান বরঙনির কথা কোয়া নহোক কিয়, যিমানে ধর্মীয় উৎপীড়নের কথা কোয়া নহোক কিয়, তথাপিতো কিন্তু সরকার এইবার কংগ্রেসেই গঠন করব। লৈ আহিছো প্রথমে এক্সিট পুলের সমীক্ষা আর প্রথমে এনডিটিভির সমীক্ষা আমি আপনার দেখাব বিচার। এয়া এনডিটিভি যে বিজেপিয়ে মাত্র 224 55-62 আসন লাভ করব বলে কৈছে আর একটা সময় কংগ্রেসে, আপনি নিজেই চাও, কংগ্রেসে 131-142 আসন আচরিত ধরনে 131-131-142 আসন পাব বলে কোয়া হয়েছে। অর্থাৎ 50% আসন কেবল কংগ্রেসেই লাভ করব বলে কৈছে এনডিটিভিয়ে, যত জেডিএসে 16-25 আর অন্যান্য 4 পর্যন্ত আসন লাভ করব পারে বলে কোয়া হয়েছে। বিজেপিক চাওক, আপনি 55-62 আর তার দুগুণ আসন কংগ্রেসে অর্থাৎ 131-142 পাব বলে কোয়া হয়েছে। এয়া এনডিটিভির শেহতিয়া এক্সিট পুল বা এনডিটিভির সমীক্ষা। ইয়ার পিছত আন একটা প্রতিষ্ঠানের সমীক্ষা আমি আপনার দেখাম। এবার আপনি চাওক এবিপিসি ভোটার সমীক্ষা। এবিপিসি ভোটারেও বিজেপিক দিছে 61-75 আসন, ঠিক একটা সময়ত কংগ্রেস দল, যেটো দল বহুত লোকে এতিয়া ভাবিছে ইতিহাসৰ পৃষ্ঠাত হেৰাই যাব বলি, সেই কংগ্রেসে 120-131 আসন লাভ করব বলে কোয়া হয়েছে। যত জেডিএসে 16-26 আর অন্যান্য 0-5 পর্যন্ত আসন লাভ করব পারে। আপনি কেবল কংগ্রেস আর বিজেপির সংখ্যা দুটা চাও। বিজেপির যত 61-75 কথা কোয়া হয়েছে, কংগ্রেসক 120-131 কথা কোয়া হয়েছে। অর্থাৎ ইহাতেও দুগুণ। যদি এই দুটা সমীক্ষাও আপনি চাই তেতিয়াহলে স্পষ্ট হয়ে পড়ে যে কর্ণাটকত এইবার কংগ্রেসেই সরকার গঠন করব। আন এক সমীক্ষা আমি আপনার দেখাম। এবার চাওক এদিনা সমীক্ষা। এদিনার সমীক্ষা মতে বিজেপিয়ে 57-65 আসন লাভ করব আর কংগ্রেসে 132-140 আসন, পুনের কৈছো 132-140 আসন, আর বিজেপিয়ে মাত্র 57-65 আসন লাভ করব। জেডিএসক আগর দরে 19-25 দিয়া হয়েছে আর অন্যান্যক 1-8 দিয়া হয়েছে। আপনি যদি এদিনার সমীক্ষা চাই তেতিয়াহলেও দেখব যে কংগ্রেসেই সরকার গঠন করব, কারণ 132-140 আসন দিয়া হয়েছে, যত টোটেল আসনের সংখ্যা 224। এবার আন এক সমীক্ষা আমি আপনার দেখাম। এবার আপনি চাও TV9 কানাড়ার সমীক্ষা। TV9 কানাড়ার সমীক্ষায় স্পষ্ট রূপত দেখাইছে যে বিজেপিয়ে 75-78 আসন লাভ করব, ঠিক একটা সময় কংগ্রেসে 112-119 আসন লাভ করব। পুনের কৈছো কংগ্রেসক যত কোয়া হয়েছে 112 অর্থাৎ 112-119 কথা, ঠিক একটা সময় বিজেপিক 75-77 কথা কোয়া হয়েছে। আর জেডিএসক সকলে ঠিক একে সমান আসনেই দিছে 18-27 আর অন্যান্য 0-5। গতি ইয়াতেও দেখবলে পাওয়া গেছে যে কংগ্রেসে সরকার গঠন করব, এই কথা স্পষ্ট রূপত দেখাই দিছে TV9 কানাড়ায়। এবার আন এক সমীক্ষা আমি আপনার দেখাইছো, এই সমীক্ষাটা চাও সি ডেইলি ট্রেকারের সমীক্ষা। সি ডেইলি ট্রেকারে স্পষ্ট রূপত দেখাই দিছে বিজেপিয়ে 43 আসন লাভ করব, আনতক বহুত কম দিছে বিজেপিক। বিজেপিয়ে 43 আসন লাভ করার বিপরীতে কংগ্রেসক সর্বাধিক 154 আসন 154 আসন দিয়া হয়েছে, জেডিএসক 21 আর অন্যান্য 6। পুনের আপনি চাওক সি ডেইলি ট্রেকারের সমীক্ষা, বিজেপিক 43 অর্থাৎ বিজেপিয়ে 50 তলত আসন লাভ করব বলে কোয়া হয়েছে ইয়াত, আর কংগ্রেসক 150 অধিক আসন লাভ করব বলে কোয়া হয়েছে, যত 224 আসনের 154 কংগ্রেসে লাভ করব। আন এক সমীক্ষা এবার আমি আপনার দেখাম।
এই সমীক্ষা চাওক এয়া লোক পলৰ বিজেপিক 66ৰ পৰা 69 আসন দিয়াৰ বিপৰীতে কংগ্ৰেছক 128ৰ পৰা 131 আসন দিয়া হৈছে অৰ্থাৎ 128ৰ পৰা 131খন কংগ্ৰেছক আসন দিয়া হৈছে এয়া লোক পলৰ সমীক্ষা জেডিএছক অন্যান্যৰ দৰে দিয়া হৈছে বা আনবোৰে যেনেদৰে দিছে তেনেদৰে 21ৰ বা 25 দিয়া হৈছে আৰু অন্যান্যক শূন্যৰ পৰা 2ৰ ভিতৰত আসন লাভ কৰিব বুলি কোৱা হৈছে ইয়াত অন্যান্যৰ আসন কমোৱা হৈছে বিজেপিক বহুকেইটা সমীক্ষাৰ দৰে একেসমানে আসন দিয়া হৈছে আৰু কংগ্ৰেছকো 128ৰ পৰা 131খন আসন লাভ কৰিব বুলি কোৱা হৈছে গতিকে ইয়াতেও দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছে কৰ্ণাটকত চৰকাৰ গঠন কৰাটো এক প্ৰকাৰে নিশ্চিত হৈ পৰিছে আন এক সমীক্ষা আমি আপোনাক দেখুৱাম এবাৰ চাওক আপুনি আৰ এছ এছ ইণ্টাৰনেশ্যনেল ছাৰ্ভে পুনৰ কৈছোঁ আৰ এছ এছ ইণ্টাৰনেশ্যনেল ছাৰ্ভেৰ আপুনি সমীক্ষা চাওক আৰ এছ এছ ইণ্টাৰনেশ্যনেল ছাৰ্ভে য'ত বিজেপিক 76 অৰ্থাৎ 76খন আসন দিছে কংগ্ৰেছক দিয়া হৈছে 119খন আসন পুনৰ চাওক কংগ্ৰেছক 119খন আসন দিছে আৰ এছ এছ ইণ্টাৰনেশ্যনেল ছাৰ্ভে আৰু ঠিক একেটা সময়ত জে ডি এছক দিয়া হৈছে 29 অৰ্থাৎ 29খন আৰু অন্যান্য শূন্য অৰ্থাৎ এই কথাটোৱে স্পষ্ট কৰি দিছে যে কংগ্ৰেছে চৰকাৰ গঠন কৰিব এইবাৰ আন এক ছাৰ্ভে আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ এয়া এছ আই ভিৰ সমীক্ষা মতে বিজেপিয়ে 77খন আসন লাভ কৰিব কংগ্ৰেছে 124খন আসন লাভ কৰিব জে ডি এছে লাভ কৰিব 22খন আৰু অন্যান্যই 100 পুনৰ কৈছোঁ বিজেপিয়ে 77খন আসন কংগ্ৰেছে 124খন আসন লাভ কৰিব বুলি উল্লেখ কৰা হৈছে জে ডি এছে 22খন আৰু অন্যান্যই 100 আসন লাভ কৰিব বুলি কৈছে এছ আই ভিয়ে কৰ্ণাটকৰ নিৰ্বাচনক লৈ এয়া এক্সিট পোল আৰু এই এক্সিট পোলে এতিয়া স্পষ্ট ৰূপত জনাত দেখাত বুজাত সহায় কৰিছে যে হয়তো আৰু মাত্ৰ এটা দিন পিছতে যে নিৰ্বাচনৰ ফলাফল আহিব কৰ্ণাটকত সেই কৰ্ণাটকৰ নিৰ্বাচনৰ ফলাফলে ক'ব যে কংগ্ৰেছৰ বিজয় হৈছে বুলি এইবাৰ আন এক সমীক্ষা আমি আপোনালোকক দেখুৱাম এয়া হ'ল ৰিপাব্লিক টিভি ভাৰতৰ অন্যতম প্ৰতিষ্ঠিত সংবাদ গোষ্ঠী ৰিপাব্লিক টিভিয়েও দেখিবলৈ পোৱা গৈছে কংগ্ৰেছক 8খন আসন বেছি দিছে বিজেপিতকৈ আপুনি চাওক ৰিপাব্লিক টিভিৰ সমীক্ষাটো স্পষ্ট হৈ পৰিছে যে কংগ্ৰেছে এইবাৰ বেছি আসন লাভ কৰিব বিজেপিতকৈ বিজেপিক য'ত 85ৰ পৰা 100 অৰ্থাৎ 85ৰ পৰা 100খন আসন দিয়া হৈছে কংগ্ৰেছক দিয়া হৈছে 94ৰ পৰা 108খন আসন সৰ্বাধিক যদি আপুনি বিজেপিক চাই 100 কংগ্ৰেছক যদি চাই 108খন অৰ্থাৎ 8খন আসন সৰ্বাধিকত দিয়া হৈছে আৰু ৰিপাব্লিক টিভিয়ে কংগ্ৰেছে ইয়াতেও বেছি আসন লাভ কৰিব বুলি স্পষ্ট ৰূপত জনাত দেখাত বুজাত সহায় কৰিছে জে ডি এছক অন্যান্যৰ দৰে 24ৰ পৰা 32খন বহুতে কৈছে জে ডি এছক 26 পৰ্যন্ত আসন পাব বুলি কোৱা হৈছে আৰু ইয়াতে দেখিবলৈ পোৱা গৈছে 24ৰ পৰা 32খন আসন লাভ কৰিব আৰু অন্যান্যই 2ৰ পৰা 6খন আসন লাভ কৰিব অন্য এক সমীক্ষা আমি আপোনালোকক দেখুৱাম কৰ্ণাটকৰ নিৰ্বাচনক লৈ বহু সমীক্ষা আহিছে আৰু বহু সমীক্ষাই জনাত বুজাত মানুহক সহায় কৰিছে যে এইবাৰ হয়তো চৰকাৰ গঠন কৰিব কংগ্ৰেছ ৰিপাব্লিক টিভিৰ এক্সিট পোল আহিছে প্ৰতিটো আমি আপোনালোকক দেখুৱালোঁ ৰিপাব্লিক টিভিৰ এন ডি টিভিৰ ৰিপাব্লিক টিভিৰ নিৰ্বাচনী সমীক্ষাটো দেখিবলৈ পোৱা গ'ল যে কংগ্ৰেছে অধিক আসন লাভ কৰিব আৰু ৰিপাব্লিক টিভিৰ লগতে কেইবাটাও নিৰ্বাচনী সমীক্ষা এই কথা বুজাত সহায় কৰি দিছে যে কংগ্ৰেছে এইবাৰ চৰকাৰ গঠন কৰিব কৰ্ণাটকত আপুনি যদি মনত পেলায় আজিৰ পৰা কিছু মাহ পূৰ্বে কৰ্ণাটক হঠাৎ উত্তেজিত হৈ পৰিছিল হিজাব বিতৰ্কক কেন্দ্ৰ কৰি হিজাব পৰিধান কৰি অহা ছাত্ৰীসকলৰ বিৰুদ্ধে একাংশই প্ৰতিবাদ কৰিছিল লগে লগে হিজাব পৰিধান কৰা এজনী ছাত্ৰীয়েও প্ৰতিবাদ কৰিছিল আল্লাহু আকবৰ ধ্বনি দিছিল সেই বিষয়টো কেৱল কৰ্ণাটকৰ চাৰিসীমাৰ ভিতৰতে আবদ্ধ হৈ থকা নাছিল সেই বিষয়টো সমগ্ৰ ভাৰতবৰ্ষত স্পৰ্শ কৰিছিল কেৱল ভাৰতবৰ্ষই নহয় বিশ্বৰ বহু প্ৰান্তত এই বিষয়টোৱে এক আলোচনাৰ বিষয় হিচাপে ৰূপান্তৰিত হৈছিল সেই বিষয়সমূহেও হয়তো এইবাৰ নিৰ্বাচনত প্ৰভাৱ পেলাব পাৰে খুদ আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনৰ প্ৰচাৰত গৈছিল জে পি নাড্ডা আছিল য'ত দেখিবলৈ পোৱা গৈছিল নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী যেতিয়া গৈছিল ফুল ছটিওৱা হৈছিল মানুহৰ দ্বাৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰোড শ্ব' কৰিছিল একেটা সময়ত দেখিবলৈ পোৱা গৈছে যে কৰ্ণাটকৰ এই নিৰ্বাচনত এইবাৰ উজ্জ্বল তৰাৰ দৰে জিলিকি উঠিছে ৰাহুল গান্ধী ৰাহুল গান্ধীয়ে নিজৰ সাংসদ পদ খাৰিজ হোৱাৰ পিছত এয়া প্ৰথমটো নিৰ্বাচন যি নিৰ্বাচনত তেওঁ অংশগ্ৰহণ কৰিছে আৰু সাংসদ পদ খাৰিজ হোৱাৰ পিছত এয়া কংগ্ৰেছৰ বাবেও এক গুৰুত্বপূৰ্ণ নিৰ্বাচন আৰু কৰ্ণাটক নিৰ্বাচনত কংগ্ৰেছৰ বাবে এক এনে এখন যুদ্ধ যি যুদ্ধত কংগ্ৰেছৰ বাবে অতিকে প্ৰয়োজন জয়ী হোৱাটো কংগ্ৰেছৰ আত্মসন্মানৰ বাবে কংগ্ৰেছৰ ইতিহাসৰ বাবে এই নিৰ্বাচনত কংগ্ৰেছ জয়ী হোৱাটো অতিকে প্ৰয়োজন আৰু সেইটো সময়তে এতিয়া
সমীক্ষায় কৈছে যে কংগ্ৰেছে হয়তো নিৰ্বাচনত জয়ী হ'ব আৰু কংগ্ৰেছে হয়তো চৰকাৰ গঠন কৰিব কিন্তু 13 তাৰিখলৈ অপেক্ষা কৰিব লাগিব 13 তাৰিখে প্ৰকৃত ৰিজাল্ট লাভ কৰিব সমগ্ৰ দেশবাকী সমগ্ৰ বিশ্ববাকী এক্সিট পুলৰ সমীক্ষা কিমান সত্য হয় বা এক্সিট পুলে কোৱাৰ দৰে সঁচাকৈ কংগ্ৰেছে চৰকাৰ গঠন কৰিব পাৰে নে বাজিগৰৰ খেল শেষ ৰাতি বুলি এটা কথা আছে নে শেষত গৈ অন্য দলেহে চৰকাৰ গঠন কৰিব পাৰে নে মানুহে ভোট সঁচাকৈ বিজেপিক দি বিজেপিক চৰকাৰ গঠন কৰাত সহায় কৰিছে এই কথাবোৰ জনাত আৰু বুজাত সহায় হ'ব মাত্ৰ 13 তাৰিখে গতিকে অপেক্ষা কৰিব লাগিব 13 তাৰিখলৈকে কিন্তু এক্সিট পুলে এই কথাটো জনাত সহায় কৰিছে যে কংগ্ৰেছেহে হয়তো চৰকাৰ গঠন কৰিব পাৰে কৰ্ণাটকত।